Hello everyone, ভালে সকলোরে মোর সেফ সুকাইনা চ্যানেললে আপোনালোক সকলোকে স্বাগতম জনাইছো। আপোনালোকে প্লেটখন দেখি সাকে ভাবিছে এটা নতুন আকো রেসিপি, ঠিকই ভাবিছে আৰু এটা আকো নতুন রেসিপি লৈ আহিছো। এটা ধুনিয়া আবেলির স্ন্যাক্স, ধুনিয়া আপোনালোকে সাহর লগত টি টাইমত খাব পাৰে। সো কেনেকে বনাও, ধুনিয়া বহুত সহজতে আর ঘরতে থকা সামগ্রী আপোনালোকে অতি সহজতে এখিনি বনাব পাৰে। সো ঠিক আছে, তেনেহলে মই কৈ আছো কেনেকে বনাই। মই ইয়াৰ কাৰণে লৈছো এইটো কাপৰ জোখাৰে সুজি একাপ, তাৰপিছতে সেই কাপটোৰ আধাৰ জোখাৰে মই লৈছো দৈ আধা ঘৰৰে দৈ, সেয়া লৈছো ধনিয়া পাত অকণমান, অকণমান বেকিং পাউডাৰ লাগিব, পিঁয়াজ লাগিব, জলকীয়া মই এটা লৈছো কাটি লৈছো, আৰু অকণমান মছলা থাকিব তাতে, কেনেকে দিওঁ সকলোবিলাক দেখুৱাই আছো। এয়া চাওঁ, ইয়াতে মই এতিয়া এই চুজি কাপ ইয়াতে দি দিছোঁ, দৈখিনি দিছোঁ। দৈটো এটা কথা, ইয়াত কোনো পানী কিন্তু মিক্স নহ'ব, দৈ দিয়েই গোটেইখিনি বস্তু সানিব লাগিব। ইয়াতে মই এতিয়া পিঁয়াজ দি দিছোঁ, ইয়াতে জলকীয়া অকণ দি দিছোঁ, তাৰপিছতে অকণমান মই বেকিং পাউডাৰ লৈছোঁ, আৰু ইয়াতে মই এতিয়া ধনিয়া অকণ দি দিছোঁ, আৰু ইয়াতে এতিয়া মই নিমখ হালধি আৰু মছলা কি হৈ কিনি খাম। এয়া যাওক, নিমখ সোৱাদ অনুসৰি আপোনালোকে দিব পাৰে। অকণমান স্লাইট হালধি, অকণমান ইয়াতে মই ধনিয়া গুড়া দি দিছোঁ, বেছি নহয় অকণমান দিছোঁ, অকণমান মই গৰম মছলা দি দিছোঁ, আৰু অকণমান জিৰা দি দিছোঁ। এতিয়া ভালকৈ এইখিনি ফেকি পেলাই এটা লাডু বনাই ল'ব, মই দেখুৱাই আছোঁ। ইয়াত চাওক, এনেকেই গোটেইখিনি ফেকি ল'ব, আৰু ইয়াত কোনো পানীৰ ব্যৱহাৰ নকৰিব, দৈ দিয়ে গোটেইখিনি সানি বস্তু ভালকৈ ডো এটা বনাই ল'ব। চ' পিছৰখিনি মই দেখুৱাই আছোঁ বাৰু। এয়া চাওক, এইখিনি মোৰ হৈ গৈছে, আৰু এটা কথা কিন্তু আপোনালোকে মন কৰিব, এইখিনি 10 বা 15 মিনিটৰ কাৰণে ঢাকি পেলাই ৰাখি দিব, কাৰণ এইটো বহুত ইম্পৰ্টেণ্ট, নহ'লে চুজিটোৰ বস্তুটো তেতিয়াহে ফুলিবলৈ সুবিধা হয়। 10-15 মিনিট আপোনালোকে ৰাখিবই লাগিব ঢাকি পেলাই। এয়া চাওক, 10 বা 15 মিনিটৰ কাৰণে মই এনেকৈ ঢাকি ৰাখি থ'ম, তাৰপিছত ডোটো কেনেকৈ মই লাডু বনাই ভাজোঁ সেইটো দেখাই আছোঁ। এয়া চাওক, মোৰ এইখিনি হৈ গৈছে, 15 মিনিটৰ পিছত মই এয়া চাইছোঁ। এয়া চাওক, ধুনীয়া জোখত হৈছে। এতিয়া মই ডোকেইটা বনাই লওঁ, আৰু এটা কথা, ডোকেইটা বনাওঁতে হাতত ঘিউ বা তেল কিবা অকণ ঘঁহি ল'ব, তেতিয়া ধুনীয়া হয় বস্তুকেইটা। চ' বনাই পেলাই আপোনালোকক মই দেখুৱাই আছোঁ। এয়া চাওক, মই 5টামান ৰেডি কৰি লৈছোঁ, এতিয়া ভাজি আপোনালোকক দেখাওঁ। এনেকৈ আপোনালোকে ঝটপট আলহী আহিলেও দিব পাৰে, কোনো পটককৈ হয়, ঘৰত থকা সামগ্ৰীৰে গোটেইখিনি বস্তু বনাইছোঁ। চ' এতিয়া মই ইয়াতে পেন এখন বহাই দিম, মই এটা কেৰাহী বহাই দিছোঁ, আৰু জুইটো আপোনালোকে মিডিয়াম ফ্লেমতে ৰাখিব। এয়া চাওক, মোৰ গৰম হৈ গৈছে পেনখন, এতিয়া ইয়াতে মই এটা এটাকৈ আৰু জুইটো কমত ৰাখিব অকণমান দি দিছোঁ। এনেকৈ ঝটপট আলহীকো বনাই খাব পাৰে, কম সময়তে হৈ যোৱা বস্তু খায়ো ভাল পাব। চ' এনেকৈ অকণ সিজিব দিয়ক, আৰু জুইটো বৰকৈ দি নিদিব, অলপ মিডিয়াম বা অকণমান ল' ফ্লেমতে ৰাখিব। চাওক, বস্তুটো সিজি আছে, অকণমান 3 মিনিটমানটো ভাজিব লাগিব তেতিয়া সিজিব, আৰু জুইটো সেইকাৰণে মই কমত ৰাখিব দিছোঁ, অকণমান মিডিয়াম ফ্লেমতে ৰাখি পেলাই ভাজিব, তেতিয়া সেই ভিতৰটো সিজিব, আৰু খাইটো বহুত ধুনীয়াই লাগিব। আপোনালোকে এবাৰ নিজৰ ট্ৰাই কৰিব। চ'
please please more channel to please subscribe koribole nepahoribo aru kakhat thaka bell icon to sui dibo jate notunke ha video notification to phulkale pae so egita hoilo apnakok moi dekhai aisu eya so more jetpack snacks ready so imanote gasto bondho kori dibo aru moi ta plate serve kori apnaloka dekhai aisu eya so More snacks ready ho gol. Yani ke abedi sahor logo dunia ke banai khabo pare. Aro ghorote thaka hamogir bostu kini banai su. Photoke hua bostu. So apna luko try kori sabo. Dunia hoy khabo le moya usor pra dekhai di sab apna luko. Thik ase. Tena hole more safe sukaina channel to please subscribe kori dibo. Aro kakhot thaka bell icon to sui dibo. Aro share kori bo like kori bo. Aro kakhot thaka bell icon to sui dibo. ঠিক আছে তেনে হলে আজিলে আহিছো বাই বাই